হ্যালো গাইজ, মই সুমি। ওরফে তৰা মোৰ বহুত অকণি হৈছে, মোৰ মাথাটো খুজিয়েই থাকে। তাৰপাছত গাইজ, আজি হৈছে অষ্টমী। আপোনালোকক পূজাৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বৰ্তমান মোৰ থপৰাতত নাযাব, কাৰণ মই ফাফৰি খাই আছোঁ, বহুত পাউচিয়ে ভিডিঅ'ত দিছোঁ। ইচ্ছান গাইজ, মই চুলিকাত পেজামাৰ কাটি আহিলোঁ। চুলিকেইডাল কটাৰ পাছত গাইজ, মোৰ দেহাটো বেদ বেদে গৈছে, কাৰণ মই ভালেখিনিও কটা আনপাইছোঁ, কিন্তু অকণমানেই কাটছি। যিয়ে হওক আৰু, ইচ্ছান মই গাইজ এইযোৰা কাপোৰ পিন্ধি কিনে ওলাম, আৰু মোৰ থপৰাটো কেনে দেখা হ'ব ক'ব। এই মই ওলাই আহিলোঁ গাইজ, চাব লাগে কেনেকুৱা লগা হৈছে মোক এইযোৰা কাপোৰেদি। নিশ্চয় ভালেই লগা হৈছে, আৰু বেয়া লগা বুলি ক'লেও মই বিশ্বাস নকৰোঁ, কাৰণ মোক ভালেই লাগে। তাৰপাছত তেনেকৈ ই ৰিক্সাটো উঠি কিনে আমি যাই আছোঁ। সহায় আছে আমাৰ মাজি বাইদেউ বেলি, আৰু সহায় আছে আমাৰ ডাঙৰ বাইদেউ এইটো। হ'ব দি, ইমান চাব নাংগে, থক দেখা আছে গোটাই। আমাৰ লগত আছে আৰু এজন মানুহ, আমাৰ পেহীৰ বাবু। হে পাপা, হ এফালে আহ হয়, আমাৰ বাবু, আমাৰ ফাফৰি খাৱা, তাক থগা বাবু আমাৰ। এনেকৈ আমি ইচ্ছান খোজকাঢ়ি কিনে যাই আছোঁ। তামাম ৰ'দ দিছে, আৰু মুখখন পুৰি গৈছে। হও অহাই কুহলি দাদা আৰু নিষ্কাব নমস্কাৰ কৰি আছে, দেখিছিনে? মোৰ চেণ্ডেল খোলকে থৈ যাওঁ, আৰু আমাৰ বাবুক চেণ্ডেল চোৱা মানুহ কৈ থৈ গৈছে। চাই থাক তাক, ওহান দি এটা বামুণ ককাই ফুটা দি আছে, আৰু সোহান দি এটা বামুণ ককাই বেলপাত দি আছে। দুৰ্গাৰ কাষত থকা মূৰ্তিকেইটা কোনে কোনে চিনি পায় কবচোন কমেণ্ট কৰি। ইচ্ছান আমি কিবা খাব যাওঁ হোটেলত, কাৰণ বহুত ভোক লাগছে, আৰু বাকী বাদ ভজনটো সদায় আগ, সেইটো খাবাই লাগিব ক'বাত আহিলে। ইচ্ছান কালাকান আৰু গাহিচা আমি খাম, খাই চাওঁ বাৰু কেনে লাগে। মস্ত টেষ্টি লাগছে খাই কিনে, একেবাৰে চাহখানিও অলপ খাই যাওঁ। বাপৰে বাপ, ইচ্ছান আমি ঘৰত যাওঁ, বাই বাই। আৰু যাই আছোঁ আমি ঘৰত লাগি, আমাৰ লক্ষ্মী পূজা আছে গাইজ। কোনোবাই যদি লক্ষ্মী পূজা চাব খোজা, আহিব পাৰে আমাৰ গাঁৱত বৰকছপাৰা। ঘৰত আহি কাপোৰ চাপোৰ খালে কিনে এইবাৰ আমি যাম ৰাৱণ চাব, মানে আমি বেজাৰত যাম ৰাৱণ বহিছে, তাতে বৰষা আছে। আমি ইজন জাম্পত উঠি যাই আছোঁ, আৰু বৰষাই নামি এই ফটোত ধৰিছে, কাৰণ ৰাৱণটো এৰপাই চিনি বেছি, তাই তাই হানাই মুখখন দিছোঁ। তাৰপিছত যাই আছোঁ যাই আছোঁ যাই আছোঁ গাইজ, এখন গেটেদি যাম, যাই কিনে এই দূৰৰ পৰাই জিলকি আছে ৰাৱণ চাক। ইচ্ছান গাইছ, মই ৰাৱণটোৰ লগত যাই কিনে ফটো উঠিম, বৰষাই ভিডিঅ' কৰিব, ফটোও মাৰিব। ইচ্ছান ৰাৱণটো বাপৰে বাপ, মই দেখোন তাত ঠেঙতেই থাকোঁৱেই, মই সি দেখোন মতকৈ দেখোন দুগুণ দেখোঁ নাই ৰাৱণটো। দেখোঁ এখন দা যদি মাথাত পৰে একেবাৰে দুইফাল্লা হ'ব মাথা গোটাই একেবাৰে। ৰাৱণটো কিন্তু ভিলেন, কিন্তু লাগছে কিন্তু হিৰো আন, ধুতি চুটি পুৰা উৰি আছে একেবাৰে বতাহ, হিৰো আন লগা আছে। ইচ্ছান আমি ঘৰত যাওঁ, আৰু ভ্লগটো এইখিনিতে শেষ কৰিবা, টাইম হ'ল। ভাল লাগছে যদি লাইক শ্বেয়াৰ ছাবস্ক্রাইব আর গোটাইখানি চাওয়ার কারণে ধন্যবাদ।